নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ আজি মই এটা বিশেষ গুজৰাটী ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ ৰেচিপিটো হৈছে টেষ্টি আৰু স্পঞ্জি ঢোকলা এই ৰেচিপিটো চোৱাৰ পিছত আপোনালোকে ঘৰতে দোকানতকৈ বহুত বেছি সোৱাদৰ ঢোকলা বনাই খাব পাৰিব আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে আহক তেনেহলে বনোৱা আৰম্ভ কৰো আজিৰ ৰেচিপি ঢোকলা বেসনৰ ঢোকলা বনাবৰ কাৰণে 1.5 কাপ বেসন লৈছো লগতে লৈছো 3 টেবুলস্পুন সুজি মিহি সুজিটো লব খাই বেছি সোৱাদ পাব ঢোকলাৰ আৰু এতিয়া চালি লম এইদৰে চালি ললে ঢোকলা বৰ ফ্লাফি আৰু স্পঞ্জি হয় বৰ বঢ়িয়া হয় আপোনালোকেও এইদৰে কামটো কৰিব ইয়াতে দুটা কেঁচা জলকীয়া বটি যোগ কৰিছো 1 ইঞ্চি আদা বটি যোগ কৰিছো সোৱাদমতে নিমখ 4 ভাগৰ এভাগ সৰু চামুচেৰে হালধি 1 চিকুট হিং সৰু চামুচেৰে এচামুচ চেনি টেবুলস্পুনেৰে এচামুচ নেমুৰ ৰস টেবুলস্পুনেৰে এচামুচ ৰিফাইন্ড অইল ইয়াতে যোগ কৰি দিলো 1 কাপ পানী লৈ লৈছো অলপ পানী দি পেলাই বেসনখিনি গুলি এটা সুন্দৰ স্মুথ বেটাৰ আমি তৈয়াৰ কৰি ল'ব লাগিব গোটেইখিনি পানী একেলগে দিব নালাগিব অলপ কৈ দিব গোটেইখিনি পানী একেলগে দিলে বহুতবোৰ লাম্পছ ক্ৰিয়েট হৈ যাব অলপ পানী দি বেসনৰ বেটাৰটো ভালদৰে বনাই লম এয়া চাওক 1 কাপ পানী লাগি গৈছে পাৰফেক্ট হ'বৰ কাৰণে বেটাৰটো এয়া হৈ গ'ল এতিয়া 20 মিনিটৰ কাৰণে এইখিনি ঢাকি সেট হ'বৰ কাৰণে ৰাখি দিলো এইটো বাচনত মই ঢোকলা বনাম গতিকে ৰিফাইন্ড অইল লগাই বাচনটো ভালদৰে গ্ৰীজ কৰি ললো এইটো বাচনত মই ঢোকলা ষ্টিম কৰিম গতিকে গেছত বহাই থৈছো উতল আহিবৰ কাৰণে ঢাকনখন বন্ধ কৰি দিলো এতিয়া ইয়াতে বেসনখিনি 20 মিনিটৰ পিছত পুনৰবাৰ ভালদৰে মিক্স কৰি ললো এবাৰ এতিয়া ইনো ফ্ৰুট সল্ট 5 গ্ৰাম ইয়াতে যোগ কৰিছো এচামুচ পানী দি পেলাই ভালদৰে মিলাই দিম ইনো দিয়াৰ পিছত বেছি সময় মিলাই থাকিব নালাগে ভালদৰে ফটাফট মিলাই এইখিনি ষ্টিম হ'বৰ কাৰণে দি দিব লাগিব এয়া মিশ্ৰণটো এতিয়া পেনটোত ঢালি দিলো এয়া চাওক পানী উতল আহিছে এতিয়া বেসনৰ পাত্ৰটো ইয়াতে বহাই দিম মিডিয়াম ফ্লেমত 20 মিনিটৰ কাৰণে ষ্টিম হ'ব থলো 20 মিনিট পিছত ঢাকন খুলি দেখাইছো এয়া ঢোকলা সুন্দৰভাৱে হৈছে নে নাই চাবৰ কাৰণে টুথপিক এডাল দি দিছো টুথপিকডাল ক্লিন হৈ আহিছে ইয়াৰ মিনিংটো হৈছে ঢোকলা ৰেডি হৈছে এতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বৰ কাৰণে এইদৰে বাহিৰত থৈ দিলো ঠাণ্ডা হোৱাৰ পিছত ইয়াক উলাই লম ঢোকলা ঠাণ্ডা হয় মানে এখন পেনত 1 টেবুলস্পুন ৰিফাইন্ড অইল গৰম কৰি ললো সৰু চামুচেৰে আধা চামুচ সৰিয়হ সৰু চামুচেৰে আধা চামুচ গোটা জিৰা সৰু চামুচেৰে আধা চামুচ এয়া তিল যোগ কৰিছো লগতে কেইখিলামান নৰসিংহ পাত আৰু 3-4টা কেঁচা জলকীয়া মাজেৰে ফালি ভিতৰৰ গুটিবোৰ পেলাই ইয়াতে যোগ কৰি দিছো এইখিনি লো ফ্লেমত 1.5 মিনিট সময় ভালদৰে ভাজি লম যাতে জলকীয়াখিনি অকমান ক্ৰিস্পি হৈ উঠে এইখিনি ভালদৰে ভাজি ললো এতিয়া 4 ভাগৰ 1 কাপ পানী ইয়াতে যোগ কৰি দিছো পানীখিনি উতল আহিবলৈ থম লগতে সৰু চামুচেৰে এচামুচ চেনি আৰু 2 চিকুট নিমখ ইয়াতে যোগ কৰি দিছো এই পানীখিনিৰ এটা টেষ্ট আনিবৰ কাৰণে নিমখ আৰু চেনি যোগ কৰা হয় এতিয়া পানীখিনি উতল আহিছে গ্যাস বন্ধ কৰি দিছো আৰু 1 টেবুলস্পুন নেমুৰ ৰস ইয়াতে যোগ কৰি দিছো ভালদৰে মিলাই দিম আৰু এইখিনি অকমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিলো ঢোকলা সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ গৈছে সাইডটো এইদৰে এৰাই দিছো বৰ সহজভাৱে উলাই আহিব এইদৰে অকমান ঠেকেৰিয়াই দিছো আৰু এয়া চাওক ঢোকলাটো সুন্দৰভাৱে উলাই আহিছে এতিয়া এইখন প্লেটত দি পেলাই এইদৰে উলটাই ললো এতিয়া মন পছন্দৰ আকৃতিত ঢোকলাটো কাটি লম খুব সুন্দৰ স্পঞ্জি হৈছে আপোনালোকে দেখিয়ে কিজানি ধৰিব পাৰিছে বৰ বঢ়িয়া হৈছে এয়া চাওক
মন পছন্দৰ আকাৰ আৰু সাইজত আপোনালোকে কাটি ল'ব আশা ৰাখিছোঁ আজিৰ এই ঢোকলাৰ ৰেচিপিটো চাই অতি সোনকালে আপোনালোকেও ঢোকলা বনাই খাব এয়া চাওক ওচৰৰ পৰা মই এটা ঢোকলা আপোনালোকক দেখাই দিছোঁ কিমান স্পঞ্জি হৈছে এয়া চাওক বৰ বঢ়িয়া হৈছে এতিয়া ইয়াৰে ওপৰত চেনি পানীৰ মিশ্ৰণটো এইদৰে ঢালি দিব পানীখিনি ঢোকলাই সোক কৰি ল'ব তেতিয়া ঢোকলাটো আৰু বেছি স্পঞ্জি আৰু টেষ্টি হ'ব খাবৰ কাৰণে মই দেখুৱাৰ দৰে কামটো কৰিব ইয়াতে গোটেইখিনি চেনি পানী ঢালি দিলোঁ এতিয়া অকমান ৰুকা নাৰিকল লৈ লৈছোঁ ইয়াৰে ওপৰত দি দিম ৰুকা নাৰিকল দিয়াটো সম্পূৰ্ণ অপচনেল হয় থাকিলে ঘৰত দিব খাই ভাল পাব আৰু ধনিয়া পাত আছে যদি মিহি মিহিকৈ কাটি কেইখিলামান ধনিয়া পাতো ইয়াৰে ওপৰত দি দিব এতিয়া ঢোকলা খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে প্লেট এখনত মই আপোনালোকক এইদৰে সজাই দেখাই দিছোঁ আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই অতি সোনকালে আপোনালোকে ঢোকলা বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিবলৈ যাতে একেবাৰে নাপাহৰে ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰো যাতে নিশ্চয় কৰে অকমান নাৰিকল দি দিছোঁ ইয়াৰে ওপৰত সজাই আৰু আজিৰ ঢোকলা বিশেষ এটা চাটনিৰ লগত মই পৰিবেশন কৰিছোঁ এইটো ঢোকলা স্পেচিয়েল চাটনি ৰেচিপিৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ দৰকাৰ হ'লে চাই ল'ব বৰ জুতি লাগে খাই প্ৰিয় দৰ্শক এইদৰে ঢোকলাৰ সোৱাদ ল'ব আপোনালোকে আজি সময় উলিয়াই মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ